মাধ্যমিক পৰ্যায়লৈ পাঠ্যতামূলক হল ভূগোল বুৰঞ্জী। শীঘ্ৰেই একত্ৰীকৰণ হ'ব সেবা শিক্ষা সংসদ। দীৰ্ঘদিনীয়া দাবীৰ অন্তত অৱশেষত দশম শ্ৰেণী পৰ্যন্ত বাধ্যতামূলক হল ভূগোল আৰু বুৰঞ্জী বিষয়। ৰাজ্য চৰকাৰে ৰাজ্যখনৰ শৈক্ষিক সিলেবাছত ভূগোল আৰু বুৰঞ্জী প্ৰৱৰ্তন কৰাৰ বাবে সিদ্ধান্ত লৈছে। আমাৰ শৈক্ষিক সিলেবাছত এতিয়াৰ পৰা ছাত্ৰ ছাত্ৰীসকলে বিজ্ঞানেই হওক বা কলা শাখাই হওক ভূগোল আৰু বুৰঞ্জী বাধ্যতামূলকভাৱে তেখেতসকলে পঢ়িব লাগিব। এণ্ড ডেট উইল বি এ কম্পালচৰী ছাবজেক্ট। ইংলিছলৈও পঢ়িব লাগিব, আৰ্টছলৈও পঢ়িব লাগিব, নাইন আৰু টেনত। কিন্তু আজিকালি ছায়েন্স আৰ্টছ নাথাকিবই নতুন এডুকেশ্যন পলিচিত। ইট উইল বি এ হলিষ্টিক এডুকেশ্যন। চ' বুৰঞ্জী আৰু ভূগোল, ভাৰত বুৰঞ্জী ভাৰতৰ ভূগোল, অসমৰ বুৰঞ্জী অসমৰ ভূগোল তেওঁলোকে বাধ্যতামূলকভাৱে পঢ়িব আপ টু ক্লাছ টেন। ৰাজ্যত আৰম্ভ হৈছে নতুন ৰাষ্ট্ৰীয় শিক্ষানীতি বলৱতৰ প্ৰক্ৰিয়া। এই প্ৰক্ৰিয়াৰ আধাৰতে ৰাজ্যৰ সকলো উচ্চ মাধ্যমিক বিদ্যালয় উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ উন্নীত হ'ব। লগতে প্ৰতিখন কনিষ্ঠ মহাবিদ্যালয়ৰ সংলগ্ন হ'ব নৱম আৰু দশম শ্ৰেণীও। এই ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। বহুত ডাঙৰ কৰ্মযজ্ঞ কৰিব লাগিব, সেৱা আৰু কাউন্সিলৰ বিলয় হ'ব লাগিব। 9, 10, 11, 12 মানে বিদ্যালয়বিলাকত পোষ্ট গ্ৰেজুৱেট টিচাৰ বহুত বেছি লাগিব। এই গোটেইখিনি কাম আমি কৰিবৰ বাবে গৈ আছোঁ আৰু এই ক্ষেত্ৰত আমি নিশ্চিতভাৱে সিদ্ধান্ত আমি ল'ম আৰু সেই সিদ্ধান্তত আমি সফল হ'ম। মাৰ্জ হৈ যাব, মাৰ্জ হৈ এটা এণ্টিটি হ'ব, কাৰণ এতিয়া ছেকেণ্ডাৰী ছিষ্টেমটোৱে এটা একে হৈ যাব। কেৱল সেয়াই নহয়, শীঘ্ৰেই একত্ৰীকৰণ হ'ব অসম মাধ্যমিক শিক্ষা বোৰ্ড, চমুকৈ সেবা, আৰু অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ। মহানগৰী খানাপাৰাস্থিত ষ্টাফ কলেজত শুকুৰবাৰে অনুষ্ঠিত চতুৰ্দশ কেবিনেট বৈঠকৰ অন্তত এই কথা উল্লেখ কৰিলে মুখ্যমন্ত্ৰীয়ে। ৰাষ্ট্ৰীয় শিক্ষানীতিত আমি 9, 10, 11, 12 যিটো ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল, সেই ব্যৱস্থাটো আমি প্ৰৱৰ্তন কৰিব খুজিছোঁ। তাৰমানে ৰাজ্যখনৰ প্ৰতিখন হাইস্কুলে এতিয়া হায়াৰ ছেকেণ্ডাৰী হ'ব আৰু ৰাজ্যখনৰ প্ৰতিখন জুনিয়ৰ কলেজে এতিয়া 9, 10 থাকিব। কিমান স্কুল আমাক লাগিব? 5,600 স্কুল আছে, ইমান স্কুল আমাক নালাগে। হয়তো ক'ৰবাত এমেলগামেশ্যন কৰিব লাগিব, ক'ৰবাত আপগ্ৰেড কৰিব লাগিব, বাট এপ্ৰিল 2022 যেতিয়া আমি কলেজ খুলিম, আমাৰ প্ৰচেষ্টা থাকিব যাতে আমি ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলৰ কনচেপ্টটো আৰম্ভ কৰিব পাৰোঁ। আজি কেবিনেটে সেই বিষয়ত সিদ্ধান্ত লৈছে যাতে 9, 10, 11, 12 আমি নিউ এডুকেশ্যন পলিচি মতে কাম কৰিব পাৰোঁ। 35 চনলৈকে সময় আছে, 2035লৈকে তেওঁলোকে প্ৰত্যেক বছৰে বছৰে কোনটো কৰিব লাগিব কৈ গৈ আছে। গতিকে আমি এজ এ ফাৰ্ষ্ট হিচাপে ছিনিয়ৰ ছেকেণ্ডাৰী কামটো আমি প্ৰথম হাতত লৈছোঁ। আৰু নেশ্যনেল এডুকেশ্যন পলিচিখন আজি ৰূপায়ণ কৰিব নালাগে, ইট উইল গ' আপ টু 2035। তদুপৰি 2035ৰ ভিতৰত নতুন ৰাষ্ট্ৰীয় নীতি বলৱৎকৰণৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিব বুলি উল্লেখ কৰে মুখ্যমন্ত্ৰীয়ে। অৱশ্যে সেৱা আৰু শিক্ষা সংসদৰ একত্ৰীকৰণ প্ৰক্ৰিয়াই ৰাজ্যৰ শিক্ষাখণ্ডত কি ধৰণৰ সংস্কাৰ সাধন কৰে সেয়া হ'ব লক্ষণীয়। ভিডিঅ' জাৰ্নেলিষ্ট দীপাংকৰ বৰাৰ সৈতে মুকুট ৰয়ৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।